Hello friends, welcome back to my YouTube channel. Friends, যোৱা ভিডিঅ'টোত মই কৈছিলোঁ যে মই এটা ক্ৰিম্পিং টুল অৰ্ডাৰ দিছিলোঁ। সেইবাবে তাৰ ক্ৰিম্পিং ক্লিপছবোৰ যিবোৰ ফেৰলছ বুলি কোৱা হয় সেইবোৰ আহি পোৱা নাছিলে। তাৰ বাবে মই কৈছিলোঁ যে অকল টুলছবোৰে দেখাম। তো সেইবাবে মই মোৰ ফেৰলছবোৰ আহি পালে আৰু পেকেটটো অলপ ফটা আছিলে যিহেতু মই সেইকাৰণে কাটি চালোঁ যে কোনোবাই মানে জানি বুজি কাটিছে নে ফালি গৈছে, কিন্তু পিছত গম পালোঁ যে নাই, আনোতে হয়তো ফাটিছিলে। সেইকাৰণে আপোনালোকক দেখুৱাই দিওঁ কিনো সেই ক্ৰিম্পিং টুল আৰু কিনো ফেৰুল। গতিকে এয়া চাওক, এনেদৰে এইবোৰ ফেৰুল বুলি কোৱা হয়। এইবোৰ ফেৰুল দেখিছেনে? 1250 পিচ VE, মানে এইবোৰ পজিটিভ নেগেটিভ টাৰ্মিনেল যিবোৰ তাঁৰত মানে এইবোৰ লগোৱা হয়। মই আপোনালোকক দেখুৱাবৰ বাবে এডাল তাঁৰ লৈ লৈছোঁ। এইবোৰ আমি যিহেতু আপোনালোকে চবেই জানে, টাৰ্মিনেল মানে য'তে ধৰক আমি লগাওঁ, তো এইবোৰতে লগাই জেনেৰেলি। আহকচোন চাওঁ, এই চাওক কিদৰেনো কৰে, এইবোৰ ব্যৱহাৰ কৰে, এইবোৰ ফেৰুলবোৰ। এই চাওক, এইবোৰ ফেৰুলছ দেখিছে, বৰ ধুনীয়াকৈ পঠিয়াইছে। ফ্ৰেণ্ডছ, ইয়াৰ বহুত এমেজনৰ পৰা যিহেতু কিনিছোঁ, ভেৰাইটিজ কোম্পানী আছে, বহুত কোম্পানী বহুত দাম, মানে বেলেগ কোম্পানীৰ বেলেগ দাম। ঠিক তেনেধৰণে এইটো মই 406 টকাত কিনিছোঁ, মানে 406 টকা। আৰু সেইটো হিচাপত মানে মই ভালে দামত পাইছোঁ বুলি মই ধৰি লৈছোঁ। আৰু তো সেইমতে এটকাত দুটাকৈ পৰিছে বক্সটোৰ দামটো যদি বাদ দিওঁ। আহকচোন বন্ধুসকল, মই দেখাওঁ এইটো কেনেকৈ লগায়। এইটো চাওক, ইয়াত দেখুওৱা আছে, আমি ইয়াতে দেখিব পাইছোঁ এয়া 0.75 স্কুৱেৰ ৱায়াৰ। এইটো মই 0.75 লৈছোঁ, সেইমতে এইটো ইয়াত ফিট হ'ব লাগে। এইটোত দেখিছেনে, মই এইখিনিতে এনেকৈ সোমোৱাই লৈছোঁ। এখন হাতত লোৱাৰ বাবে অলপ অসুবিধা হৈছে, আপোনালোকে অলপ বুজিব বুলি মই আশা ৰাখিলোঁ। এই দেখিছেনে, মই সোমোৱাই লৈছোঁ। এতিয়া এই বস্তুটোক যিহেতু ঢিলা হৈ আছে, দেখিছেনে, এই ঢিলা হৈ আছে। এতিয়া এই বস্তুটোক আমি এই ক্ৰিম্পিং টুলটো, যিহেতু মই লাষ্ট ভিডিঅ'ত দেখুৱাইছোঁ, এই ক্ৰিম্পিং টুলটো এনেকৈ ৱায়াৰত এনেকৈ সোমোৱাই দি, মোৰ এখন হাত ব্যৱহাৰ কৰাৰ বাবে মই এনেকুৱা দেখুৱাইছোঁ। মানে এই দেখিছেনে, মই এতিয়া এইটো চেপা মাৰি দিছোঁ। এই চাওক, পূৰা চেপা মাৰি দিছোঁ, চেপা মাৰি এৰি দিছোঁ। এই চাওক কিদৰে এয়া চিল হৈ গৈছে, দেখিছেনে? এতিয়া এইটো আমি MCBতে হওক, যদি MCBত ভৰাওঁ, তেতিয়া তাঁৰবোৰ ধৰক মানে বেকাতেৰা হৈ বা ইফাল সিফাল গুচি নাযায়, ঠিক জেগাতে থাকিব, দেখিছেনে? এইবোৰে হ'ল মানে ক্ৰিম্পিং ফেৰুল, মানে ধৰক এইটো ক্ৰিম্পিং টুল বুলি কয়, ফেৰুল ক্ৰিম্পিং টুল। আৰু এইবোৰ ফেৰুলছ বা ফেৰলছ বুলিও কয়। গতিকে বন্ধুসকল, আশা কৰিলোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিল। আৰু কিবা ছাজেশ্যনছ বা কিবা ক'বলগীয়া থাকিলে মোক কমেণ্ট কৰিব। আৰু ভিডিঅ'টো ভাল লাগিল যদি লাইক এটা কৰিব, আৰু এনেকুৱাই মোক অকণমান ছাপোৰ্ট কৰিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব বুলি আশা থাকিল। ধন্যবাদ বন্ধুসকল, বাই।